কবিল গাঁৱৰ দীপাংকৰ সোণোৱাল নামৰ এটি সৰু কিশোৰ আজি বহুদিন ধৰি তেখেতে বৃক্কজনিত ৰোগত ভুগি আছে। তেখেতৰ জন্মগতভাৱে এটিয়ে বৃক্ক আছিল, সেইটো বয়স বাঢ়ি অহাৰ লগে লগে ক্ৰমান্বয়ে বিকল হৈ পৰে আৰু মাকে যোৱা 8 মাহে তেখেতক ডায়েলাইচিছ কৰাই আছে। যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় ডায়েলাইচিছ কৰিবলৈ বৃক্কজনিত ৰোগত, আমি সকলোৱে জানো। পৰিয়ালটোৰ অৱস্থা একেবাৰে অসহায়, তেওঁলোকক আচলতে তেওঁৰ পিতৃও নাই, মাকে কষ্টৰে ঘৰখন চলাই আছে, তাৰ মাজতে সন্তানটিৰ ট্ৰিটমেণ্টটো কৰি আছে। গাঁৱৰ ৰাইজে কিছু পৰিমাণে সহায় কৰিছে কিন্তু সেইখিনি পৰ্যাপ্ত নহয়। তেখেতক তাৰ নতুন কিডনী সংস্থাপন কৰিব লাগিব, মাটি এটি কিডনী দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে কিন্তু অপাৰেশ্যনৰ বাবে প্ৰয়োজন হোৱা যিখিনি ধন দিবলৈ অসমৰ্থ। আচলতে পৰিয়ালটোৰ অৱস্থা এনেকুৱা যে 7 ঠাইত কাটিলে 1 ঠাইত তেজ নোলায়, তেনেকুৱা এটা পৰিয়ালক মানে কিদৰে ইমান ডাঙৰ অস্ত্ৰোপচাৰটো কৰিব। গতিকে আমি ৰাইজলৈ এটি অনুৰোধ জনাইছোঁ, যিসকলে পাৰে তেওঁলোকে কিছু পৰিমাণে আৰ্থিক সহায় আগবঢ়াওক, পৰিয়ালটো কিছু পৰিমাণে সকাহ পাব, তেওঁলোকৰ জীৱনটো উজ্জ্বল হ'ব আৰু জীৱনলৈ তেওঁ হাঁহি ঘূৰি আহিব। আমি কামনা কৰিছোঁ যিসকল ৰাইজৰ আৰ্থিক অৱস্থা ভাল তেওঁলোকে সহায় কৰক। আমি বিধায়ক মহোদয়কো অনুৰোধ জনাইছোঁ, লগতে মুখ্যমন্ত্ৰী মহোদয়কো অনুৰোধ জনাইছোঁ, পৰিয়ালটোক কিছু সকাহ দিয়ক। ধন্যবাদ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।